Hello boss, welcome back to the channel. Hope you guys are extremely well. So how are you doing? So as you have done, you have to learn a lot. So Rakh Sabula, my Madan Kamdev Rakh. I am a guy of Rakh. Madan Kamdev Rakh is very good. So I have done ever many board lighting decoration. So very good. So I have done. So today I have done. So I have done. So I have done. So very good. Let's go, buddy. So guys, I'm going to get a little bit of a gate. So this is the first gate. So this is the first gate. So I'm going to go to the lighting board. Let's go. Bapre, are you going to want to say Borea? Yes, I'm going to say, বহুত বেছি ভাল লাগিব এনজয় আৰু আপোনালোকক লৈ গৈছো ৰাখলৈকে এইটো হৈছে মদন কামদেৱ মন্দিৰ আৰু পিনি যাবলৈ আপুনি আহিব বহুত ধুনীয়া ধুনীয়া বস্তু আছে বস্তু আছে তো এটা সকলো বস্তু দেখা আছে আপোনালোকক আৰু মোৰ লগত আছে পিনি বিপুল হাই তো পুৰা এনজয় আৰু নেকি তোৰ হলা বেৰাই বাবাৰি গুৱাহাটী বৰাই বিনে আইবা পাৰি বহুত ছক্কা দে টোল গেট না পায় আৰু এই পিনে আছে লাইট পিনে দলং পিনে বাতি এই পিনে আছে লাইট তুই দা দেখা আছ আমি লোক মূৰ্তিপুৰ দেখা আছ ঠিক আছে এ দোকান দে হামি নছলি দোকান দেখা আছ তো প্ৰথমতে মূৰ্তিম দেখালে আপোনালোকক তাৰ পিছতে তো গাইছ যে আপোনালোকক দেখা আছ পানী কি কি বুলি কয় তো মানে পানী ওপৰলৈ উঠি যায় Wow, moza. Ekhon moha. E moza. Moza mane se kintu. Wow. Eta kala chhe dure dure yaar. Ham glider ji. বৃন্দাবন আর গুপি কত আছে এপিনে আছে বৃন্দাবন তো এটা আপনার দেখা আছে গুপি বস্ত্র হরণ তো গাইজ গোপিনী বস্ত্র হরণ করে এতে গাছের উপর দুটিছে আমার কৃষ্ণাই কি কছিল তো ধনাসুর না কি কছিল হারিছু কাপুর আর এই পিনে সে পানি তো লক ধরিব লাগছিল কি না দত ধরিব লাগছিল তো এখানে গুটি দেখালো তো
তেতিয়া এপিনে আপোনালোকক লৈ গৈছে ৰাধাকৃষ্ণ মেইন মোৰ ৰাধা পোৱাই নাই কাইছ মোৰ ৰাধা পোৱাই নাই এতিয়ালৈকে সৰস্বতী মাই তো সৰস্বতী মায়ে অলপমান হেল্প কৰিলে ভাল আছিল সৰস্বতী মা আপোনাৰ ওপৰতে ভৰসা জীৱনটো মোৰ গাৰ্লফ্ৰেণ্ড নালাগে সৰস্বতী মায়ে বেলেগ এটা বস্তু দিয়ে এইটো একদম জীৱনক লাগি মানে হনুমান জয় হনুমান জয় হনুমান বাবে আমাক কি শক্তি দিয়ে একদম আপোনাৰ দৰে বম ছিক্স পেক যাতে আপোনাৰ দৰে দিয়ে সেইটোৱে মই আপোনালোকক কামনা কৰোঁ মহাদেৱ মহাদেৱ মহাদেৱে যাতে মোক ভাল পথ দেখুৱায় লক্ষী লক্ষ্মী মা বাপ ৰে বাপ একদম ভগৱান লক্ষ্মী নহ'লে কামেই নাই গাইজ শ্ৰীৰাম কি ক'ম আৰু ইয়াৰ বিষয়ে ৰাম বাপ ৰে বাপ ৰামৰ কাহিনী আপোনালোকক কি ক'ম মানে সাত সাগৰ পাৰ হৈ তেৰ নদী কাক লৈছিল এই কিবা সীতা সীতা আপোনালোকক গোটেই দেখালোৱে নে কি একদম গোটেই নাই দেখা আৰু অলপমান অলপমান আছে বাকী চব কমপ্লিট কমপ্লিট এতিয়া আপোনালোকক লৈ গৈছোঁ ধাবালৈ গৈ ইয়াতে আৰু দহ টকাত এশ টকা পায় মানে তিনিটা বল দিয়ে দহটাত তাৰপিছত গিলাচ মানে তো মই ট্ৰাই কৰিলোঁ কিন্তু নাপালোঁ এইপিনে আছে মোৰ লগত তো এতিয়া আপোনালোকে আপোনালোকক দিছোঁ বৰে তো গাইজ প্ৰথমতে চিকেন পকৰা চিকেন পকৰা আৰু এইপিনে ম'ম' মানে অলপ অলপ লৈ লৈছোঁ মই চিকেন পকৰাটো কেনে হৈছিল কথা তো গাইজ তো আপোনালোকক চব দেখালোঁ ফুৰালোঁ ইয়াতে খোৱালোঁ তো এতিয়া ঘৰত যাব লাগে তো বাই বাই ইয়াক ইয়াৰ পৰা আমি ভিডিঅ'টো শেষ কৰোঁ নে কি কোৱা Bye bye. Bye bye. Bye bye. Aku next video lok pam. Till then bye bye. Take care.